নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত মই ডাইক্ল'উইন প্লাছ টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই ডাইক্ল'উইন প্লাছ টেবলেটটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ ড'জ আৰু এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি অসুবিধা হ'ব পাৰে আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, ডাইক্ল'উইন প্লাছ টেবলেটটো মেনুফেকচাৰ কৰিছে উইং ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড আৰু ইয়াত থকা মূল উপাদানসমূহ হ'ল ইয়াতে ডিক্ল'ফিনেক ছ'ডিয়াম ফছফেট আছে আৰু ইয়াতে পেৰাচিটামল আছে। বন্ধুসকল, ইয়াতে মোৰ 10টা টেবলেট আছে আৰু ইয়াৰ মূল্য হ'ল মাত্ৰ 20 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, ডাইক্ল'উইন প্লাছ টেবলেটটো পেইন কিলাৰ টেবলেট হয় আৰু এই টেবলেটটো জেনেৰিক প্ৰডাক্টৰ মেডিচিন হয়। এই টেবলেটটো মূৰৰ বিষ, কঁকালৰ বিষ, জইণ্টৰ বিষ, বেক পেইন, জ্বৰ, দাঁতৰ বিষ আৰু শৰীৰৰ যিকোনো অংশত হোৱা বিষ নিৰাময় কৰাত ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই ডাইক্ল'উইন টেবলেটটো পেশীৰ বিষ, অষ্টিঅ'আৰ্থৰাইটিছ, পিঠিৰ বিষ, শৰীৰৰ যিকোনো অংশত হোৱা বিষ নিৰাময় কৰাত বহুতো কাম কৰে। বন্ধুসকল, এই টেবলেটটো গৰ্ভৱতী মহিলাই ব্যৱহাৰ নকৰিব আৰু যিসকল লোকৰ কিডনীৰ সমস্যা আছে সেইসকলে ব্যৱহাৰ নকৰিব। লিভাৰৰ সমস্যা থকা ব্যক্তিয়ে এই টেবলেটটো ব্যৱহাৰ নকৰিব আৰু হাৰ্টৰ সমস্যা থকা ব্যক্তিয়ে এই টেবলেটটো ব্যৱহাৰ কৰিব নোৱাৰিব। বন্ধুসকল, এই ডাইক্ল'উইন প্লাছ টেবলেটটো যিসকল লোকৰ শৰীৰৰ বিষ, জইণ্টৰ বিষ, মূৰৰ বিষ, জ্বৰ আছে সেইসকলে এটাকৈ টেবলেট দিনত 2 বাৰ খোৱাৰ পিছত ব্যৱহাৰ কৰিব অথবা আপোনালোকে ডক্টৰৰ পৰামৰ্শ লৈহে ব্যৱহাৰ কৰিব। এই ডাইক্ল'উইন প্লাছ টেবলেটটোৰ সৈতে আপোনালোকে এইসমূহ মেডিচিন ব্যৱহাৰ নকৰিব, যেনেকৈ আপোনাৰ একুলাৰ এলেছ, কেটনপ ইনজেকশ্যন, কেটনপ টেবলেট, কেট'ফ্লাম এছাৰ টেবলেট, জেপটল চিয়াৰ টেবলেট, ফলিটেক্স টেবলেট, ৰেমিষ্টাৰ টেবলেট, এইসমূহ টেবলেট আপোনালোকে ব্যৱহাৰ নকৰিব। বন্ধুসকল, এই টেবলেটটো আপোনালোকে যেতিয়া ড্ৰাইভিং কৰিব সেইটো সময়ত আপোনালোকে এই টেবলেটটো নাখাব আৰু এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ গেছ হোৱা, বদহজম, হাৰ্টবাৰ্ণৰ সমস্যা, স্কিন এলাৰ্জি, স্কিন ৰেডনেছ, বমি ভাৱ, মূৰৰ বিষ আদি এনেকুৱা ধৰণৰ ছাইড ইফেক্টে দেখা দিব পাৰে। তো বন্ধুসকল, এইবোৰ হ'ল সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে তেন্তে আপোনালোকে এই টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাই নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু এই টেবলেটৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।